কবিতাৰ শিৰোনাম হৃদয় কথা আৰু আবৃত্তিকাৰ নয়ন ফুকন। এটা সপোনৰ মৃত্যু, হত্যাকাৰী তুমি। মোৰ বুকুত দিলা আঘাত, অস্ত্ৰ তোমাৰ। হৃদয় ভাঙিলা হাঁহি হাঁহি, মই নিমাত। তোমাৰ সপোন যে মোৰ আপোন, সেইবাবে তুমি এৰি যোৱাৰ বাবেই মই উৰুৱা নাই চিগাৰেটৰ ধোঁৱা, খোৱা নাই মই বিলাতী সুৰা। আৰে এবাৰ মোৰ প্ৰেমত পৰিছোৱা। তোমাৰ বাবে মই দেৱদাস নহয় কালিদাস হম। তোমাৰ বাবে মই মিঠা সপোন নহয়, তোমাৰ ভাল লগাই দি থক হম। এই এবাৰ তোৰ প্ৰেমত পৰা এটুকুৰা কলীয়া ডাৱৰ হৈ তুমি মোৰ সপোনৰ বেলিটো কিমান দিন ঢাকি ৰাখিবা। তুমি যদি ধুমুহা হৈ নামি আহা, মই গছ হৈ তোমাক আঁকোৱালিম। তুমি যদি বৰ্জ্য হৈ নামি আহা, মই মাটি হৈ তোমাক সাৱটিম। তুমি যদি এজাক প্ৰেমৰ বৰষুণ হৈ নামি আহা, তাৰ ছন্দত মই কবিতা লিখিম। মোৰ ছন্দবিহীন কবিতাৰ তুমি আবৃত্তিকাৰ হ'ব লাগিব। মোৰ সুৰবিহীন গানত সংগীতৰ বুলনি তুমিয়েই দিব লাগিব। এই এবাৰ প্ৰেমৰ পৰা তোমাৰ পদূলিৰ চিনাকি ফুলৰ সুবাস মৰহি যাব ধৰিছে। এজাৰ ফুলা দেখি মোৰ মন আজি বেজাৰ লাগিছে। প্ৰথম প্ৰেম পাহৰিব কোনে, কবিতা লগা কথাবোৰ কবিতাতেই ভাল লাগে। হৃদয়ৰ ভাষা বুজা মানুহ জীৱনত লাগে। কি কৰিম কোৱা, যৌৱনে বৰকৈ আমনি কৰে। এই এবাৰ তোৰ প্ৰেমত পৰিছোৱা। হৃদয়ৰ সেউজীয়া দলিচাত তুমি নিয়ৰৰ টোপাল হৈ জিলিকি থাকিবা। ধন্যবাদ।